যে হেল্ল' ফ্ৰেণ্ডছ, মই হীৰালাল বৰ্মন, ছোৱালী পটোৱা টিপছ চেনেললৈ স্বাগতম। বিশেষ অসুবিধাৰ কাৰণে মই এইকেইদিন ভিডিঅ' আপলোড দিব পৰা নাই, তাৰ কাৰণে চৰি। যে আজি আপোনালোকক এটা মই কথা শিকাম, এইটো কথা ক'লে আপুনি যিকোনো ছোৱালী আপোনাৰ প্ৰেমত পেলাব পাৰিব, আৰু এইটো কথা ক'লে ছোৱালী আপোনাক নিজে পটাব খুজিব। শুনি আচৰিত হৈছে, মই গাঞ্জা খাই গাঞ্জা নিচাত কোৱা নাই, মই যি কৈছোঁ সঁচা কথা কৈছোঁ। মনত কৰা, আপুনি দহজন ছোৱালীক ক'লে প্লিজ তুমি মোৰ প্ৰেমত পৰি যোৱা, জাষ্ট এই এটা কথা কোৱাৰ কাৰণে কোনো ছোৱালী কি আপোনাৰ প্ৰেমত পৰাৰ কাৰণে আগ্ৰহী হ'ব? নিশ্চয় নহয়। মই গেৰাণ্টি দি ক'ব পাৰোঁ, দহজন ছোৱালীৰ মাজত এজনীও এনেকুৱা নহ'ব, কাৰণ আপুনি কোনো ছোৱালীক আপোনাৰ লগত প্ৰেম কৰাৰ কথা ক'লেই ছোৱালীৰ প্ৰেম কৰাৰ আগ্ৰহী জন্ম নহয়। আপোনাৰ অন্য কোনো কাৰণত যদি তাৰ ভাল লাগে, তেতিয়াহ'লে প্ৰেম কৰাৰ কাৰণে আগ্ৰহী হ'ব পাৰে, সেইটো বেলেগ কাৰণ। কিন্তু প্লিজ তুমি মোৰ প্ৰেমত পৰি যোৱা, এই কথাটো কোৱাৰ কাৰণে কোনো ছোৱালীৰ মনত আপোনাৰ প্ৰেম কৰাৰ আগ্ৰহ জন্ম নহয়। কিন্তু আপুনি শুনিলে আচৰিত হ'ব যে আপুনি যদি দহজন ছোৱালীক কোৱা প্লিজ তুমি মোৰ প্ৰেমত নপৰিবা, তো মই গেৰাণ্টি দি ক'লোঁ যে দহজন ছোৱালীৰ মাজত চাৰি বা পাঁচজন ছোৱালী আপুনি বাধা দিয়াৰ পিছতো আপোনাৰ প্ৰেমত পৰিব। মোৰ মুখৰ কথা নহয়, এইটো হ'ল চাইক'লজিৰ মতে 100% প্ৰমাণিত। এতিয়া প্ৰসংগ হৈছে যে আকা মাতা নুবুজাকৈ জাষ্ট এইটো কথা ক'লে নহ'ব, এইটো কথা কোৱাৰ এটা নিয়ম কৌশল আছে, তাৰপিছতো এই কথা ক'লে ছোৱালী কি আপোনাৰ প্ৰেমত পৰিব, ইয়াৰ পিছত আচল ৰহস্য কি সেইটোতো আগত জানিব নেকি? তেতিয়াহ'লে আহাম কথাটো আপোনাক বুজাবলৈ চেষ্টা কৰোঁ। প্ৰথম পইণ্ট, আপুনি যদি যিকোনো ছোৱালীজনীক লৈ ভাবা 100% গেৰাণ্টি ছোৱালীজনীৰ প্ৰেমত পৰি যাবা, তাৰমানে আপুনি যদি বিচাৰে কোনোবা ছোৱালী আপোনাৰ প্ৰেমত পৰক, তেতিয়াহ'লে শ্বৰ্টকাট কৌশল হ'ল আপুনি ছোৱালীজনীৰ মাইণ্ডত এনেকুৱা কোনো সোমাই দিয়া ছোৱালীজনীক গোটেই দিন আপোনাৰ কথা ভাবিবলৈ বাধ্য হয়। মনত কৰা, আপুনি ছোৱালীজনীক ক'লে প্লিজ তুমি মোৰ প্ৰেমত পৰি যোৱা, সি এটা কান্দি শুনি আন এটা কান্দি উলিয়াই দিব, সি কথাটো লৈ এক ছেকেণ্ডো নাভাবিব। অথচ আপোনাৰ বান্ধৱীক এদিন হঠাতে মিচিকি এটা হাঁহি মাৰি প্লিজ তুমি মোৰ প্ৰেমত নপৰিবা, গেৰাণ্টি দি কৈছোঁ আপোনাৰ বান্ধৱী কেইদিনমান টোপনি নোহোৱা হ'ব, সি ভাবিব হঠাতে কিয় এই কথাটো ক'লে, তাৰ মানে কি, ইয়াৰ পাছত ৰহস্য কি, কিয় তাৰ প্ৰেমত পৰাৰ কাৰণে বাধা কৰিলে? মই গেৰাণ্টি দিছোঁ যিমান দিনলৈ এইবিলাকৰ প্ৰশ্নৰ উত্তৰ বিচাৰি নাপায়, আপোনাৰ এইটো কথাৰ মূল ৰহস্য বিচাৰি নাপায়, সিমান দিনলৈ ছোৱালী গোটেই সময় আপোনাক লৈ ভাবিবলৈ বাধ্য হ'ব। সি যিমানে তাৰ মূৰৰ পৰা আঁতৰাবলৈ চেষ্টা নকৰক কিয়, কোনো কাৰণতে আঁতৰি নাযায়। কেইদিনমানৰ কাৰণে পাহৰি যায় যদিও আপোনাক দেখিলে বা আপোনাৰ কথা মনত পৰিলে আকৌ নতুনকৈ ভাবিবলৈ আৰম্ভ কৰিব। ছোৱালীয়ে তেতিয়া উপায় নাপায়, বাৰে বাৰে আপোনাৰ পৰা জানিব খুজিব কিয় আপোনাৰ প্ৰেমত পৰাৰ কাৰণে মানা কৰিলি, আপোনাৰ কাম হ'ল মিচিকি এটা হাঁহি দি কোৱা, এইটোতো ক'বলৈ নোৱাৰোঁ, বা ছোৱালীয়ে এই প্ৰশ্নৰ উত্তৰ বিচাৰিবলৈ যায় আপোনাক লৈ ইমানে ভাবিব যে ছোৱালীয়ে আপোনাৰ প্ৰেমত পৰি যাব, এইটো চাইক'লজিৰ মতে প্ৰমাণিত আৰু পৰীক্ষিত। দ্বিতীয় পইণ্ট হৈছে, আপুনি ছোৱালীজনীৰ মনত কৌশলত এটা প্ৰশ্ন সোমাই দিছে, প্ৰশ্নটো হ'ল কিয় আপুনি আপোনাৰ প্ৰেমত পৰাৰ কাৰণে মানা কৰিলি। ছোৱালীয়ে এই প্ৰশ্নৰ উত্তৰ নাপায়, তেতিয়া ছোৱালীৰ মনত এটা প্ৰশ্ন জাগিব, আৰু সেইটো হৈছে, আচ্ছা মই যদি তাৰ প্ৰেমত পৰি যাওঁ তেতিয়া কি তেনেকুৱা হ'ব যাৰ কাৰণে সি মানা কৰিছে, এই যে প্ৰেমত পৰিলে কি তেনেকুৱা হ'ব, এইটো প্ৰশ্নৰ উত্তৰ পোৱাৰ কাৰণে হয়তো ছোৱালীয়ে আপোনাৰ প্ৰেমত পৰিব পাৰে। কাৰণ চাইক'লজিৰ মতে এইটো প্ৰমাণিত যে কাৰোবাক কোনো এটা কৰাৰ কাৰণে যিমানে বাধা কৰা হয় সিমানে তাৰ প্ৰতি আগ্ৰহ জন্ম হয়। সেইকাৰণে আপুনি যদি কোনো কাৰণ উল্লেখ নকৰাকৈ মাজে মাজে কৈ থাকা প্লিজ তুমি মোৰ প্ৰেমত নপৰিবা, তেতিয়া ছোৱালীয়ে বিৰক্ত হৈ এটা সময়ত সিদ্ধান্ত লৈ ল'ব যে ইয়াৰ প্ৰেমত পৰি চাওঁ কি হৈছে, কিয় সি বাধা কৰিছে। এইটো প্ৰায় শেষৰ পিনে আহিছে, লাষ্টত মই এটা গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিছোঁ, প্লিজ তুমি মোৰ প্ৰেমত নপৰিবা, এই কথাটো কোৱাৰ সময়ত কিন্তু মুখত এটা নিশ্চয় মিচিকি হাঁহি ৰাখিবা, আপোনাৰ চকু মুখত যেন ছোৱালীজনীৰ মনত হয় যে এই কথাটো কোৱাৰ বহুত এটা ডাঙৰ কাৰণ আছে বা কোনো এটা ৰহস্য লুকাই আছে, কিন্তু সাৱধান, ভুলতো এনেকৈ নক'ব যে আপুনি তাক লেবেল মাৰি কথাটো কৈ আছে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব
আৰু যদি নতুন হয় ছাবস্ক্রাইব কৰিব।